আজি এই সভাত উপস্থিত থাকি বহুত ভাল অনুভৱ হৈছে আৰু মই বিকাশৰ সমূহ কৰ্মকৰ্তালৈ মোক এই সভাৰ সভাপতিত্ব দায়িত্ব দিয়াৰ বাবে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু লগতে মোৰ মনত মানে কেনেকুৱা অনুভৱ হৈছে মই আপোনালোকৰ আগত কেনেকৈ বুজাব পাৰিম ন কিন্তু তেওঁ আজি মোৰ এই সভাত উপস্থিত থাকি বহুত ভাল লাগিলে ময়ো দুআষাৰমান ক'লোঁ আৰু লগতে মোৰ দাদা বাইদেউ ভাইটি ভণ্টিসকলেও দুআষাৰমান ক'লে সকলোৰে আগত নিজৰ মনৰ ভাৱ ব্যক্ত কৰিলে আৰু মোৰ এই সভাখনত উপস্থিত থাকি বহুত আনন্দ লাগিছে এইবাৰ মই জীৱনত প্ৰথম কোনোবা সভাত মানে উপস্থিত থাকি সভাপতিত্ব দায়িত্ব গ্ৰহণ কৰিছোঁ মোৰ বহুত ভাল লাগিছে মানে মই বুজাব পৰা নাই হয়তো সঠিককৈ আপোনালোকক কিন্তু বহুত ভাল লাগিছে মই বিশেষকৈ তেনেকৈ একো ক'বলগীয়া নাই তথাপিও মানে আমাৰ আগতে মানে মই আচলতে মই এতিয়া গানৰ স্কুললৈ যাওঁ আৰু মই মাৰ লগত স্কুটিত যাওঁ যিহেতু আগতে এই ঢিংগীটৰ ৰাস্তাটোত আগতে বহুত গছ গছনি আছিলে কিন্তু কেইদিনমানৰ পাছত তাক কাটি পেলোৱা হোৱাত মানে মই মাক সোধোঁ যে মা এইবিলাক গছ ক'লে কয় তেতিয়া মোক মায়ে কৈছিলে যে এইবিলাক ৰাস্তা বহল কৰাৰ কাৰণে কিছুমান গছ গছনি কটা গৈছে আৰু মই মাৰ পৰা পৰামৰ্শ অনুসৰি মই এখন চিঠি তেওঁলৈ প্ৰেৰণ কৰিছিলোঁ আৰু তেওঁ এই চিঠিখনক বহুত সঁহাৰি জনাইছিলে গতিকে মই তেওঁক মানে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।